হয়, মই তাৰমানে ইয়াতে আমি কাম কৰিবলৈ আহিছিলোঁ জাইকা প্ৰজেক্টৰ পানী যোগানৰ কাৰণে। এতিয়া আহোঁতে আমাৰ ধৰি লওক গোটেইখিনি পাৰ্মিশ্যন আছে আমাৰ কাম কৰাৰ কাৰণে। মন্ত্ৰী অশোক সিংঘাল ছাৰো তেওঁলোকে অনুমতি কৰিছিলে আৰু ট্ৰাফিক ব্ৰাঞ্চৰ লগত তেওঁলোকৰ অনুমতি আছিলে। সেই অনুমতি থকাৰ পৰ্যায়তো আমি কাম কৰিবলৈ যাওঁতে আমি যেতিয়া বেৰিকেড কৰোঁ তাৰমানে ৰাস্তাটো ওৱান ৱে কৰিব লাগিব। তো যিটো ওৱান ৱে আছে আমি সন্মুখত বেৰিকেড কৰি ডাইভাৰ্চন কৰিব লাগে। সেইটো ট্ৰাফিক ব্ৰাঞ্চে তেওঁলোকে বুজিব কেনেকৈ ডাইভাৰ্চন কৰিব, সেইটোতো আমি তাতে নাযাওঁ। কিন্তু সেইটো কাৰণে আমি যেতিয়া ডাইভাৰ্চন কৰিবলৈ যাওঁ তেতিয়া আমাৰ ল'ৰাকেইটাৰ লগত আগতীয়াকৈ তাৰমানে ব্যভিচাৰ মানে তেওঁলোকৰ বাক বিতণ্ডা চলি আছিলে। হয়, আৰক্ষী মানে ট্ৰাফিক ব্ৰাঞ্চৰ মানুহে, তেওঁৰ নামটো হ'ল আপোনাৰ মিথু কুমাৰ হেন্দিক। এতিয়া দ্বিতীয়টো কথা হ'ল, মই যেতিয়া গৈ পাইছোঁ যান বাহন আৰক্ষীগৰাকীৰ নাম যান হয় মিথু কুমাৰ কি হেন্দিক, মই যেতিয়া গৈ পাইছোঁ মই মোৰ আমাৰ যিটো কৰ্তৃপক্ষ আমাৰ তেওঁলোকৰ লগত মই কথা পাতি আছিলোঁ। কথা পাতি তেওঁ হিন্দীভাষী, তেওঁ হিন্দীভাষীত যেতিয়া কথা পাতিছোঁ মই, ছাৰ এনেকুৱা এনেকুৱা ইঞ্চিডেণ্ট এটা হৈছে, তেওঁলোকে আমাক কাম কৰিব দিয়া নাই, সেইটো কাৰণে এতিয়া কি কৰা যায় বাৰু। মই লগতে মই যেতিয়া কথা পাতি আছিলোঁ তেওঁ কথাটো শুনা পাইছে নে নাজানো, তেতিয়া মোৰ তেওঁ মানে ভিডিঅ' কৰিব ধৰিলে। ভিডিঅ' কৰিব ধৰিলে মোক সুধিলে কোনে ভিডিঅ' কৰি আছে। মই তেতিয়া ক'লে মিথু কুমাৰ হেন্দিক বোলা জানে, তেওঁ ভিডিঅ' কৰি আছে ট্ৰাফিক ব্ৰাঞ্চৰ মানুহ। তো সেইটো যেতিয়া তেওঁ শুনা পাইছে তেওঁ মোক একদম গাত ধৰি একদম টানি লৈ মানে চোঁচৰাই লৈ গৈছে একদম। তাৰপিছত মই ক'লোঁ যে আপুনি কিয় হাত দি আছে গাত, তাৰপিছত মোক মানে মাৰপিট কৰিব ধৰিছে তাৰমানে পুলিচে। তো সেইখিনিয়ে তাৰমানে তাৰপিছত আমি তাৰপিছত তাৰ পৰা ওলাই আহিলোঁ আৰু। তেওঁলোকে ক'লে কাম কৰিব নোৱাৰোঁ, এটা নিদিয়ে তাৰমানে কাম কৰিব। তো এতিয়া তেওঁলোকে কি সাহসত তেনেকৈ কৈছে এইটো গম নাপাওঁ। এতিয়া চি এম ছাৰলৈ এইটো এটা অনুৰোধ, অশোক সিংঘাল ছাৰলৈ এটা অনুৰোধ, তেওঁলোকে যদি আমাক যদি কি কয় কামৰ পাৰ্মিশ্যন যিহেতু দিছে, তো আমি যদি কাম কৰিব আহোঁ ইয়াতে যদি আৰক্ষীয়ে যদি আমাক নিৰাপত্তা নিদিয়ে তেতিয়াহ'লে জনসাধাৰণে ক'ৰ পৰা নিৰাপত্তা পাব। লেবাৰৰ লগতো মাৰপিট কৰিছে নেকি? লেবাৰৰ লগত মাৰপিট কৰিছে আৰু আমাৰ কি কয় জে চি বি অপাৰেটৰৰ লগতো মাৰপিট কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।